দরকার আছিল তুমি তাক বুঝাবলে যাবলে মই সকলো মুর মতে হ্যান্ডেল করিবলে ট্রাই করি আছিল নহয় নাই তার উপর নিজর জ্ঞান খিনি নে দেখুয়া লাগে খান্তি নাই তুমি নিজকে কি বলি ভাবা হ্যাঁ কি বলি ভাবা হে তুমি তার মানে সকলো প্রবলেম সলভ করিব পারা ন নোৱাৰো কিন্তু চেষ্টাটো করব পারো বহু হেয়া তুমি কি চেষ্টা কইলা ঋতুর মনত আঘাত দি তুমি কি দেখাবা চেষ্টা কইলা হ্যাঁ ও মই কব পারিছো কারণ সি যদি সচাকে প্রিয়াক ভাল পালেহেতেন প্রিয়ার কথা এবার হলেও ভাবিলেহেতেন সি সুইসাইড করলে প্রিয়ার কি অবস্থা হব পারে সিটো এবার ভাবিব লাগিছিলে প্লিজ আপনি মোক মিঠা মিঠা কথাৰে বুজাবলৈ চেষ্টা নকৰিব মই সকলো বুজি পাইছো আপোনালোকৰ ছাল আপুনি প্ৰিয়াৰ সন্মুখত ভাল দেখুৱাই তাইক মোক লগ কৰিবলৈ পঠিয়াই আৰু আনহাতে আপুনি মোক ইয়াত বাধা দিবলৈ আহে আপুনিটো আয়ুষ্টাতকৈও বেছি ডেঞ্জাৰেছ শুনক যদি বেছি বাধা দিবলৈ চেষ্টা কৰে মই কিন্তু প্ৰিয়া আৰু মোৰ সকলো ফটো আৰু ভিডিঅ' ভাইৰেল কৰি দিম ৰিতু আয়ুষে যি কৰিছে একদম ঠিক সিদ্ধান্ত লৈছে তুমি নিবিড় ফুকনৰে ভাইক আজি তুমি প্ৰমাণ কৰি দিলা তোমাৰ দৰে ব্যৱহাৰ নজনা ল'ৰা এজন কেতিয়াও প্ৰিয়াৰ যোগ্য হ'বই নোৱাৰে পাহৰি যোৱা তুমি প্ৰিয়াক আয়ুষে ঠিকেই কৈছিল তুমিও সময় সাপেক্ষে নিজৰ স্বাৰ্থপৰ ৰূপ আৰু প্ৰিয়াক আঘাত কৰিবলৈ অলপো কথা নকৰিবা তোমাৰ দৰে ল'ৰা এজন জীয়াই থকাতকৈ নথকাই ভাল যিয়ে নিজৰ প্ৰেমিকাৰ বিষয়ে ইমান নিজভাৱে চিন্তা কৰিব পাৰে যিয়ে নহওক তুমি ঋতুক ইমান বেয়াকৈ ক'ব নালাগিছিল সি যি কৈছিল খঙতে কৈছিল মই জানো তুমিতো অন্তত বুজিব লাগিছিল বুজিলে ইমান উস্তাদি নামাৰিলেহেঁতেন নহয় কিন্তু আমাৰ এওঁক বুজাব কোনে নিজকে একদম পাৰফেক্ট বুলি ভাবে যাৰ কাৰণে সকলোকে জ্ঞান দিবলৈ চায় নহয়নে অদিতি মই ঘৰখনৰ বাবে যিমানেই ভাল চিন্তা নকৰোঁ কিয় সদায় তোমালোকে মোকেই দোষী বুলি ভাবা মোকেই বিশ্বাস নকৰা কিয় আয়ুষ কিয় মোক সদায় কথা শুনাই থাকা লাগিলে মই যিয়েই নকৰোঁ কিয় সদায় কেৱল মোৰেই দোষ অঁ দোষ হয় কাৰণ তুমি নিজৰ মগজটো সকলোবোৰ কথাতে বেছিকৈ চলাবলৈ চেষ্টা কৰা যিটো এইখন ঘৰত কোনো দৰকাৰে নাই ঋতুৰ যদি সঁচাকে কিবা এটা হবলৈ হয় তেতিয়া দায়ী হবা তুমি বাবে প্ৰিয়া তুমি তেনেকুৱা কৈছা আগতে তুমি ভালকৈ ভাবি চোৱাচোন ঘৰখনত যে ইমান অশান্তি হৈ আছে কাৰ বাবে হৈছে মোৰ বাবে নে তোমাৰ বাবে ঠিক আছে মই মানিলো মই বেয়া বাৰু কিন্তু তুমি কি কৰিলা প্ৰিয়া তুমিতো ঋতু আমাৰ ঘৰখনৰ শত্ৰু ভায়েক বুলি জনাৰ পিছতো তাৰ লগত
সম্পর্ক রাখিলা নিজের একটা কথাতে আকুর গোস লাগি আছা মই বেয়া লাগি তোমাক সহায় করবলে গৈছিল আর মই রুখত পড়ি গলো সা একমাত্র তোমার সুখর বাবে অদিতি প্রিয়াক তেনেকে কথা নকবা মই কবলে বাধ্য হৈছো কমে তোমালোক সকলোৱে মোক কথা শুনাই থাকিবা আৰু মই শুনি থাকিম মনে মনে হা কি বুলি ভাবিছা নাই মই এনেকৈ সহ্য কৰি থাকিব নোৱাৰো সহ্য কৰিব নোৱাৰো যদি যোৱা ইয়াৰ ময়ো সদায় সদায় তোমাৰ এই উদ্ভণ্ডালিবোৰ সহ্য কৰি থাকিব নোৱাৰো আগতে মা দেৱ সিহঁতৰ কথা বেয়াকে কৈছিল এতিয়া প্ৰিয়াকো বেয়া বুলি কোৱা আৰম্ভ কৰি দিলা তাৰ মানে এইখন ঘৰ অকল তুমিয়ে ভাল ন বাকী আমি সব বেয়া মোৰ মা বেয়া মোৰ ভাইটি বেয়া মোৰ ভণ্টি বেয়া মোৰ বাবা বেয়া সব বেয়া অকল তুমি ভাল তুমি যোৱা যোৱাগে যোৱা তুমি ভাল পোৱা মানুহৰ লগত থকাকে যোৱা যোৱা অজাম যত মোৰ সন্মান নাই তাত মই কেতিয়াও থাকিব নোৱাৰো কেতিয়াও নোৱাৰো দেখিছ মাইনা ঘৰখনত কি পৰিস্থিতি চলি আছে এই সময়ত আমি ইয়াত নথকাটোৱে ভাল হ'ব কিয় আমি থাকিলে কি হ'ব আমিনো কি কৰিলোঁ একো নকৰিলোঁ বহুত কথা আছে তই নুবুজ ঘৰখনৰ মানুহৰ মাজত মনৰ মিল নোহোৱা হৈছে কোনে কেতিয়া কাক কি কয় একো ঠিকনা নাই সকলোৰে মাজত সন্দেহ সোমাইছে বিশেষকৈ মাজনীক সকলোৱে দুখ দি আছে অঁ বাইটো দুখ কৰিছেই কিন্তু কি হ'ব তাইৰ তথাপিও মুখ বন্ধ হোৱা নাই ওলোটাই উত্তৰ দি আছে ভিন্দৌহঁতটো ইৰিটেট হ'বই আৰে তাইতো বুজিব লাগিছিল মুখ হ'লে ডাঙৰ ডাঙৰ লেকচাৰ দি থাকে ৰচুন মাইনা তই সিহঁতৰ কথাৰ মাজত নুসুমাবি গোটেই ঘৰখনে প্ৰিয়াৰ কথাটোক লৈ আৱেগিক হৈ আছে আৰু মানুহ যেতিয়া আৱেগিক হৈ থাকে কেতিয়াবা খঙো বেছি হয় আমাৰ মাজনীয়ে প্ৰিয়াক বহুত বেছি মৰম কৰে সেইকাৰণে তাই যি কৰিছে তাইৰ ভালৰ কথা ভাবিয়েই কৰিছে তাত হয়তো তাইৰ ভুলো হ'ব পাৰে আৰু মানুহ মাত্ৰেতো ভুল হয়েই তোৰ মতেনো বাৰ গাত ক'ত দুখ থাকে অকাই পকাই হ'লেও তোৰ মতে সদায় তাইয়ে মহান মা মই আহোঁ ৰ কলৈ যাওঁ কোনে ফোন কৰিছিল তোকনো সকলো কথা কিয় লাগে ফ্ৰেণ্ডে ফোন কৰিছিল দেৱ ভিন্দেউৰ দৰে গুণ্ডা নহয় মাইনা তই ভিন্দুৰ কথা তেনেকে কৈছ তই প্ৰিয়া মা মোক অলপ সময় অকল থাকিব দিয়া প্লিজ সকলো কথা কিয় লাগে ফ্ৰেণ্ডে ফোন কৰিছে তেন্তে ফোনটো কাটি দিলি যে আৰু শুন কলৈকো যাব নালাগে আজি আমি ঘৰলৈ যাম আজি আজি মই যাব নোৱাৰো তই যাৱ যদি যাগৈ কিয় নাযাওঁ
এনে এই সময়ত মই বাক এৰি যাব নোৱাৰো। তই মাজনীৰ অজুহাত নেদেখুৱাবি। তই তাইৰ কথা কিমান চিন্তা কৰ মোৰ ভালদৰে জনা আছে। মই তোৰ মাৰ, গতিকে মোৰ পৰা কথা লুকুৱাবলৈ চেষ্টা নকৰিবি। কিনো কথা লুকুৱালো? তই ইয়াত কিয় থাকিব বিচাৰিছ মই জানো নহয়। তই দেৱৰ লগত ঘূৰি ফুৰিবি নহয় জানো? চা মাইনা, তই এইখন ঘৰৰ বোৱাৰী হোৱাৰ সপোন দেখা বাদ দে। মাজনী ইয়াত শান্তিত থাকিব পৰা নাই আৰু তই মা বা আৰু মোৰ মাজত বহুত পাৰ্থক্য আছে। তাইকতো উপায় নাপায় এখন ঘৰৰ বোৱাৰী কৰিছে, কিন্তু মোক দেৱে বিয়া কৰাব বিচাৰে আৰু তাত আন্টিৰো একো আপত্তি নাই। তেনেহ'লে তই আৰু বাই কিয় আপত্তি কৰ? কাৰণ আমি জানো এইখন বিয়াই তোলে দুখ আনিব। দেৱ ভাল ল'ৰা নহয়, মোক মাজনীয়ে সকলোবোৰ কথা কৈছে নহয়। হ'ব, বাৰ চাৰ্টিফিকেটৰ দৰকাৰ নাই। দেৱ ভিন্দতকৈ বহুত গুণে ভাল আৰু শুনিবলৈ বেয়া শুনি, কিন্তু তোক কথা এটা কওঁ, দেৱ ভিন্দেওৰ দৰে গুণ্ডা নহয়। মাইনা, তই ভিন্দৰ কথা তেনেকৈ কৈছ? তই মা, তহঁতে বাৰে বাৰে মোৰ ওপৰত হাত উঠাব চেষ্টা নকৰিবি। সঁচা কথা শুনাৰ অভ্যাস কৰ। মোক খং কৰি একো লাভ নাই আৰু তয়ো ভালদৰে জান, এইখন ঘৰত যি হৈ আছে সেয়া কেৱল বা আৰু ভিন্দৰ বাবে হৈছে। মাইনা, মা মোক অলপ সময় অকল থাকিব দিয়া প্লিজ। কি অৱস্থা হ'ল মোৰ ছোৱালীজনী? মই মাকজনী হৈ কেনেকৈনো সহ্য কৰি থাকো? আমাৰ লগত কাজিয়া কৰিছিল, কিমান নিস্বাৰ্থতাই! তাৰপিছতো তাইক কিয় ইমান দুখ দিছা? কিন্তু যিয়ে সাহসেৰে আৰু নিজৰ সংযম নেহেৰুৱাকৈয়ে এইবোৰৰ সন্মুখীন হ'ব পাৰে সেয়ে জীৱনত আচল সুখ পাব পাৰে। মই জানো তই পাৰিবি। মই আৰু নোৱাৰিম। কোনেও মোক বুজি নাপায়। মোৰ মৰমক আজি সকলোৱে সন্দেহ কৰিছে, মোৰ আবেগক দাম্ভিক কথা বুলি উপহাস কৰিছে। কিয় কিয় মোৰ লগত এনেকুৱা হৈছে? মইতো নিস্বাৰ্থভাৱে মৰম কৰোঁ, সেয়াই মোৰ দোষ নে? মগজুৰে নচলি মনেৰে চলিব বিচাৰোঁ, সেয়াই মোৰ দোষ। ভাগৰি পৰিছোঁ মই যুঁজি যুঁজি। নোৱাৰোঁ মই, আৰু মই নোৱাৰোঁ।
মাজনী ভগবান, মোর ছোৱালীজনীৰ লগত কিয় এনেকুৱা কৰিছা? মানুহে দেখোন কয় ভাল কাম কৰিলে ভাল ফল পায়, এয়াই নেকি ভাল ফল? প্ৰিয়াই সদায় আনৰ ভালৰ চিন্তা কৰে, কেতিয়াও আনৰ বেয়া হোৱাটো নিবিচাৰে। তুমিতো সকলো জানা, আয়ুষৰ বাবে আমাৰ লগত কাজিয়া কৰিছিল। কিমান নিস্বাৰ্থতাই! তাৰপিছতো তাইক কিয় ইমান দুখ দিছা? কিবা যদি কেতিয়াবা দুখ কৰিছোঁ, সেয়া মই কৰিছোঁ। সেয়া মই কেৱল মোৰ দুয়োটা ল'ৰা ছোৱালীৰ ভালৰ বাবেহে কৰিছোঁ। হ'ব, মই মানিছোঁ যে মই স্বাৰ্থপৰৰ দৰে কিছুমান কাম কৰিছোঁ। সেয়া যদি দুখ, তেন্তে তাৰ শাস্তি মোক দিয়া, মোৰ প্ৰিয়াক নিদিবা ভগৱান, নিদিবা। তেওঁ হাঁহি থকা মুখখনত পুনৰ হাঁহি ঘূৰাই দিয়া প্ৰভু। আজি মই শপত খাইছোঁ, আৰু কেতিয়াও মই কাৰো লগত অন্যায় নকৰোঁ। মাথো তুমি প্ৰিয়াৰ লগত অন্যায় নকৰিবা। মাকৰ শাস্তি জীয়েকক নিদিবা প্ৰভু, জীয়েকক নিদিবা। মাজনী, তইতো ইমান দুৰ্বল নহয়, তই ইমান সহজে ভাঙি পৰিলে কেনেকৈ হ'ব? সংসাৰত সুখ দুখ কাজিয়া সেইবোৰ থাকেই, কিন্তু যিয়ে সাহসেৰে আৰু নিজৰ সংযম নেহেৰুৱাকৈয়ে এইবোৰৰ সন্মুখীন হ'ব পাৰে, সেয়ে জীৱনত আচল সুখ পাব পাৰে। মই জানো তই পাৰিবি। নাই, মই আৰু নোৱাৰিম। যিখন ঘৰত মোৰ অকণো মূল্য নাই, অলপো সন্মান নাই, মই তাত থাকিব নোৱাৰিম। বহুত চেষ্টা কৰিলোঁ, বহুত, আৰু নোৱাৰোঁ মা। বতাহৰে উচতনিত মই হওঁ অবিনাশী।